নমস্কাৰ মই অংকিতা পুনৰবাৰ আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ মই বনাবলৈ লৈছোঁ জুলীয়া পিঠা বা মালপোৱা আৰু কি ধৰণে জুলীয়া পিঠা বা মালপোৱা বনাওঁ চাওকচোন এয়া মই পিঠাগুড়ি লৈ লৈছোঁ এই পিঠাগুড়ি মই ঘৰতে খুন্দি লৈছোঁ আৰু মিহি মিহিকৈ এই গুৰখিনি কাটি ললোঁ গুৰখিনি কোমল হ'বৰ বাবে পানী অলপমান দি তিয়াই ৰাখিছিলোঁ আৰু তাৰপাছতে তাতে পিঠাগুড়ি জোখমতে পিঠাগুড়ি দি ল'লোঁ দি লৈ পেলাই গুলি লৈছোঁ মই ইয়াত কোনো চৌদা বা বেকিং ব্যৱহাৰ নকৰোঁ মই এতিয়া ইয়াত কমলা টেঙাৰ বাকলি চফ আৰু অকণমান ইলাচী গুড়ি দি লৈছোঁ পিঠাটো তেতিয়া খাবলৈ ভাল হয় আৰু এতিয়া কেৰাহী এখনতে মিঠাতেল অলপমান দি লৈছোঁ সদায় জুলীয়া পিঠা মিঠাতেলত ভাজিব লাগে কিয়নো খাবলৈ তেতিয়া ভাল হয় আৰু তেলখিনি গৰম হ'লে এইদৰে এটা এটাকে পিঠাবোৰ দি লৈ ভাজি ল'ব লাগে আৰু এই পিঠা আপোনালোকে দুই তিনিদিনলৈ টেমা এটাতে ভৰাই ৰাখি থব পাৰে